guys, Assalamualaikum and welcome back to my channel. আৰু মই বহুত দিন পিছত মোবাইলটো হাতত লৈছোঁ আৰু মোবাইলটো হাতত লোৱাৰ মানে কাৰণ হ'ল যে মোক এটা সৰু ল'ৰা এটাই মোক মেছেজ দিছে ইনষ্টাগ্ৰামত আৰু মোক কৈছে প্লিজ ভিডিঅ' আপলোড কৰক আৰু নাজানো কিয় ফটোকে মোৰ মন গ'ল ভিডিঅ' আপলোড কৰাৰ কাৰণে মই বহুত দিন পিছত আহিছোঁ এনেকৈ মোৰ একচুৱেলি এইখিনি মই বহুত বিজি আছিলোঁ আই ৱাজ বিজি ছেটিং আপ স্মল বিজনেছ ইনষ্টাগ্ৰামত মানে বিজনেছ এটা ষ্টাৰ্ট কৰি আছিলোঁ সেইটো কাৰণে মই অলপমান বিজি আছিলোঁ কাপোৰৰ বিজনেছ আৰু আই এম অ'ভাৰৱেলম ইমান জল্দি মানে মই ৰেছপন্সটো ভাল পাইছিলোঁ সেইকাৰণে বিজি হৈ থাকিলোঁ অলপমান বিজি হোৱাৰ কাৰণে ভিডিঅ'টো দিব পৰা নাছিলোঁ চ' এতিয়া মই অলপমান একদম আন্ধাৰ হৈ আছে একদম বৰষুণ দিয়া নাই গুৱাহাটী ইমান গৰম আৰু বৰষুণটো দিয়া নাই আৰু সেইকাৰণে মই অলপমান ঘামি আছোঁ যিয়ে নহওক চ' মোৰ সেই ছেটআপটো কৰাৰ কাৰণে অলপমান মোৰ টাইম গ'ল অলপমান বিজি হৈ গ'লোঁ আৰু আজি ভাবিলোঁ মই অলপমান আজৰি হৈ আছোঁ সেইকাৰণে ভাবিলোঁ মই অলপমান ভিডিঅ'টো কৰোঁ আৰু আপোনাৰ লগত কথা পাতোঁ চ' সেইকাৰণে ফোনটো হাতত লৈ লৈছোঁ আৰু ভিডিঅ' কৰিবলৈ ষ্টাৰ্ট কৰি লৈছোঁ চ' ব'লক আজিৰ দিনটো কি কৰোঁ আপোনালোক দেখাই থাকিম আকিল কি কৰিছা এইবোৰ কি কৰিছা গোটেই বিচনাটো আকিল ইউ হেভ so many cards Akil, say hi. Hi. Akil, एक्सीडेंट हो गया इस गाड़ी का? किसका एक्सीडेंट हो गया? और परसों अरे मंगी ओह बेबी हाँ हो गया And what is this? cow मार दिया गाड़ी ने काऊ को cow के जो हम मिल से अरे गाय बड़ी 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 it's so cool और तू तो बड़ा अरे बच्चा মই লাইফত কি কৰা নাই মানে মই সদায় আই অলৱেজ লাইক ডুইং সামথিং মানে হাতৰ কিবা এণ্ড দিছ ইজ অলছ' ৰিয়েলি গিভিং মি some time for myself য'ত মই নিজে নিজে বনাই থাকোঁ এণ্ড when people praise me for something that I make myself really gives it বস্তু যদি মই বনাই আছোঁ স্ক্ৰাচাৰ্ছ মই বেলেগ বেলেগ ধৰণৰ বনাওঁ satin cotton and all that আৰু বহুত কমফৰ্টেবল হয় আৰু
চ' মই স্ক্ৰাঞ্চিছখিনি চিলাই কৰিলোঁ এতিয়া মোৰ ইলাষ্টিক লগাব আছে এইখিনি একচুৱেলি কেইটামান মোৰ অৰ্ডাৰ আছিল আৰু কেইটামান মই বনাই থ'ব বিচাৰিছোঁ এজ আ ষ্টক আৰু এইখিনি ধুনীয়া কালাৰ হয় উড কালাৰ মানে কি হয় উড ডিজাইনৰ হয় এইকেইটা আৰু বাকী কেইটামান মোৰ অলৰেডি ষ্টকত আছে চ' এইটো এটা মোৰ সৰু এটা বিজনেছ মই ষ্টাৰ্ট কৰিছোঁ ইনষ্টাগ্ৰামত আৰু ভাল ৰেছপন্স পাইছোঁ লগত মই বাহিৰৰ পৰা এনেকৈ কাপোৰ আনিছোঁ হ'লচেলত বহুত ভাল কাপোৰ বহুত ভাল কোৱালিটি কাপোৰ আনিছিলোঁ আৰু ঈদৰ আগত আৰু সেইখিনি কাপোৰ মই একদম কম মাৰ্জিন সেইখিনি চেল কৰিব ট্ৰাই কৰিছিলোঁ আৰু মই ভাবাই নাছিলোঁ ইমান ভাল ৰেছপন্স আহিব আৰু সঁচাকৈ বহুত ভাল ৰেছপন্স আহিছে আৰু বহুতে কিনিছে আৰু কিনি কিনি মোক বহুত ভাল ভাল ৰেছপন্স দিছে চ' সেইকাৰণে মই অলপমান বিজি আছিলোঁ এই বস্তু আৰু এতিয়া নতুন ষ্টক আহি আছে আৰু মই আৰু দেখাম আহিলে ষ্টক আপোনালোকক দেখাম আপোনালোকে কেতিয়াবা কিনিব পাৰে আৰু মোৰ কিন্তু ইনষ্টাগ্ৰাম আইডি আছে মই লিংক ডাউন কৰি দিম আৰু আপুনি গম পাব মই কি কাপোৰ আনিম ফাইনেলি মোৰ স্ক্ৰাঞ্চিছবোৰ ৰেডি হ'ল আৰু এইবোৰ চব মই পেক কৰি থৈছোঁ এইবোৰ গোটেই মোৰ ডেলিভাৰী কৰা মানে গোটেই মানে অৰ্ডাৰ হয় এইবোৰ আৰু এইটো ফ্ৰেণ্ডশ্বিপ ডে হেম্পাৰ এতিয়া পূৰা 5টা আছে চ' এইবোৰ চব মই এনেকৈ পেক কৰি লৈছোঁ এইখিনি পেক কৰি লৈছোঁ এতিয়া মই এইখিনি গোটেই এতিয়া শ্বিপিঙৰ কাৰণে ৰেডি কৰিম চ' কেনেকৈ কি পেক কৰোঁ ভাবি আছোঁ মই কিবা এটা নিজে হেণ্ডমেড বেগছ বনাই লওঁ বনাই কিনে কিবা এটা কৰিম চ' ষ্টে টিউন উইথ মি ইটছ চ' কিউট আৰু মই এতিয়া চকলেটছ দিছোঁ চকলেটছ বহুত ধুনীয়া হয় এইটো 3টা অৰ্ডাৰ আছে চ' এইবোৰ চব পেক কৰি লৈছোঁ পেক কৰি এইবোৰ এটা দিল্লী যাব এটা বেংগলোৰ যাব চব দূৰৰ যাব মানে এইবোৰ মোৰে মানে ইয়াত লকডাউনত যোৱাৰ স্ক'প নাই কি তাহাঁতিতে যাব আৰু ঘূৰিব চ' লেটছ চি মই কেনেকৈ কি পেক কৰোঁ হেণ্ডমেড পেক কৰিম কিবা এটা I don't know how much you guys feel about handmade stuff, but handmade stuff was always something really attracted me. সৰুৰ পৰা মই সদায় কিবা না কিবা বস্তু নিজৰ হাতেৰে বনোৱাটো বহুত ভাল পাইছিলোঁ আৰু সেইকাৰণে আজি মোৰ কিবা এটা বস্তু নিজে কাৰোবাক বনাই দিয়াটো মোৰ কাৰণে বহুত এটা বেলেগ ধৰণৰ ফিলিং ইয়াতে পইচা পাম বেছি বিক্ৰী কৰি কিনি পইচা পাম এইটো মিনিং নহয় মোৰ লাইফত ইটছ লাইক কানেক্টিং টু দ্য পাৰ্চন ফৰ হুম আই এম ক্ৰিয়েটিং দিছ ষ্টাফ আগতে মই কেক বনাইছিলোঁ এণ্ড আই অলৱেজ ইউজ টু ফিল দ্য কাষ্টমাৰ হু ইউজ টু গিভ মি দ্য অৰ্ডাৰ যে কেনেকৈ তেওঁ ফিল কৰিব এই কেকটো চাই বা আই অলৱেজ টু কানেক্ট উইথ দ্য কাষ্টমাৰ এণ্ড আজিও যেতিয়া মই কিবা এটা বনাই হেণ্ডমেড বনাওঁ মই কিমান টকা লাভ কৰিম মই সেইটো নাচাওঁ বাট মই মোৰ মেইন এইম হয় যে মোৰ সেই হাতৰ বস্তুটো পাই কিনি সেই মানুহজনে কেনেকৈ ৰিয়েক্ট কৰিব সেই কথাটো দেট গিভছ মি দ্য ভেলিউ অফ অল দিছ ষ্টাফ বহুত চাগে টকা মই নাপাওঁ এইখিনি চেল কৰি কিনি বহুত মোৰ লাভ নহয় বা এইবোৰত বহুত এনাৰ্জি ৱেষ্ট হয় মোক বহুতে কৈ থাকে যে তোৰ কি লাভ এইবোৰ কৰি কিমান পইচা পাই যাবি বা ইমান কষ্ট কৰি কি লাভ হ'ব বাট আই কেনট এক্সপ্লেইন দেম what gives me in making this handmaids. This has some other level of meaning in my life. Ta-da! And I have packed my handmaids. এইবোৰ চব হেণ্ডমেডছ মানে মোৰ এইবোৰ পেক কৰি লৈছোঁ এইবোৰ আজি ওলাই যাব শ্বিপিঙৰ কাৰণে এটা যাব বেংগলোৰ এইটো দিল্লী যাব এইটো বেংগলোৰ যাব আৰু এইটো পিক আপৰ কাৰণে ৰেডি চ' দিছ 3 অৰ্ডাৰ্ছ চ'
So hope you guys enjoyed my small business and do follow and share. Please, we at least horror business when a small business we need support and love. And you can also visit my page in Instagram, Annie's Crunches Bows. Annie's Bow and Crunches and Dresses. So go and please show some love and support. Until then, bye.